तेहत्तर बसरिया परम्परा रक्षा करी भाद माहर पथारत नामिसे ए सकल रोनी गाउखनर खुमुहिया पथारत कुनुए जदि कठिया तुलिसे कुनुए दांगिसे कठियार भार कुनुए आको आलिपार दियार लगते जाग जाग रुवनी रुइसे भुई एया जामुगुरीहाटर पथारर एक विशेष मनोरम दृश्य बहु बसरिया परम्परा रक्षा करी एइदरे जामुगुरीहाटर पासीगांव राइजे बसर बसर धरी गाउखनर खमुहिया माटित करि आहिसे खेती 1947 চনত আমাৰ উন্নয়ন সমিতি গঠন হৈছিলে আৰু তাৰ প্ৰাৰম্ভিক তাৰ পিছৰ পৰ্যায়ৰ পৰাই আমাৰ যিহেতু এটা স্থায়ী এভাগ স্থায়ী কীৰ্তন গৃহ নিৰ্মাণৰ আমাৰ এটা মনসা আছিলে আৰু সেই কথাটো আগত ৰাখি আমাৰ তেতিয়াৰ পৰা এই মাটিসমূহ কৃষিকাৰ্য চলাই গৈছে আৰু ইয়াৰ পৰা উৎপাদিত বা ইয়াৰ পৰা আহৰণ কৰা যি ধন আছে সেই ধনৰাশিৰ দ্বাৰাই আমাৰ কীৰ্তন গৃহ নির্মাণ কার্য চলি আছে আর এটা সম্পূর্ণ হয়ে উঠিছে বহুত দিনের আগতে হয়েছে আর প্রারম্ভিক পর্যায়ে কোনো ধরনের সরকারি সাহায্য পাওয়া নাছিলে গোটেই কামখিনি আমার গ্রাম্য গাঁৱৰ মানুহৰ যি কষ্টোপার্জিত ধন তারপরাই হয়েছিল আর এইবেলি আমার এই কৃষিকর্ম অল্প দেরি এই কারণে হয়েছে যে আমি উন্নত মানের গোয়ালপরিয়া ধান এবার রোপণ করেছো আর এই ধান ভাদ মাহত রোপণ করা হয় তেতিয়া ইয়ার পৰা উন্নত ধরনের ফসল পাওয়া যায় বিহু গীত গায় আনন্দ উল্লাসের মাজেরে রুয়নীসকলে এইদরে আনন্দ মনেরে নাচি বাগি কৃষি কর্মত মনোনিবেশ করিলে দলে বলে ওলাই আহিছো স্বতঃস্ফূর্তৰ বাবে আহিছে কাকো কোনেও মানে জোর করে আনবলগীয়া হওয়া নাই আগতেও এনেদরে আমার সকলো গোপিনীসকল আহে আহি পেলায় রোয়া দোয়া করে বহুত আনন্দ বিহু বিহু গীত গায় আমি বহুত ফূর্তি করি মানে আৰু আমাৰ যিমান বছৰটো দুখ বেদনা এইখিনিতে নাইকিয়া হৈ যায় যিটো সময়ত আধুনিকতাৰ গ্ৰাসত পৰি আমাৰ গ্ৰাম্য সমাজৰ পৰা কিছুমান সমূহীয়া প্ৰথা নাইকিয়া হ'বলৈ ধৰিছে সেই সময়তে জামুগুৰিহাটৰ এইসকল ৰাইজে নিজৰ 73 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি এইদৰে কৃষি কৰ্ম কৰা ব্যৱস্থাটো অত্যন্ত ইতিবাচক ব্যুৰো ৰিপৰ্ট ইষ্টমজো অসম ইষ্ট মজো অসমক লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব